মৰমৰ ছাত্ৰ ছাত্ৰীহঁত আজি তোমালোকৰ কাৰণে লৈ আহিছোঁ তোমালোকৰ নৱম শ্ৰেণীৰ বিহাইভছ নামৰ যিখন ইংলিছ কিতাপ আছে এই বিহাইভছ কিতাপখনৰ এটা কবিতা নো মেনছ আৰ ফৰেইন নো মেনছ আৰ ফৰেইন কোনো মানুহে অচিনাকি নহয় কোনো মানুহে বিদেশী নহয় এই পাঠটোত আমি আলোচনা কৰিবলৈ লৈছোঁ কবিতাটোত জেমছ কিৰ্কুপ নামৰ যিগৰাকী কবি আছে তেখেতে লিখা এই কবিতাটোত আমি বহুত ধুনীয়া এটা ব্যাখ্যা পাম নো মেন আৰ ফৰেইন নামৰ যিটো কবিতা আছে এই কবিতাটোৰ জৰিয়তে আমি বহুত কথা শিকিবলৈ জানিম আৰু পৰীক্ষা দিয়াৰ পৰা বহু ধৰণৰ প্ৰশ্ন আহে যে তোমালোকে ভালকৈ মনোযোগ দিবা প্ৰথমতে কবিতাটোৰ সামাৰিটো মই থুলমূলকৈ কৈ দিছোঁ কবিতাটোৰ সামাৰিটো নো মেন আৰ ফৰেইন নামৰ যিটো কবিতা আছে সেই কবিতাটোৰ নো মেন আৰ ফৰেইন নামৰ যিটো কবিতা আছে সেই কবিতাটোৰ কবিগৰাকী পয়েটগৰাকী হ'ল জেমছ কিৰ্কুপ নামটো মনত ৰাখিবা নো মেন আৰ ফৰেইন নামৰ পয়েমটোৰ কবিগৰাকী হ'ল জেমছ কিৰ্কুপ ঠিক আছে এতিয়া আমি ইয়াৰ কি আৰম্ভ কৰিম সামাৰিটো চমুকে আৰম্ভ কৰিম সামাৰিটো হ'ল সামাৰি দিয়া আছে নো মেন আৰ ফৰেইন ইজ এ পয়েম which promotes concept of universal brotherhood. The poet says that everyone in this world is the same. All men are equal. We may belong to different countries and speak different languages, but above all, we are first human. Our basic needs are the same. We eat, breathe, live, and die in the same way. The poem conveys a beautiful message of togetherness and peace. It warns us not to fight or hate each other. খুব ধুনীয়া এটা কবিতা এই কবিতাটোত by this poem the poet says that no men are strange and no countries are foreign কবিতাটোৰ জৰিয়তে কবিয়ে কৈছে যে কোনো মানুহ অপৰিচিত নহয় আৰু কোনো দেশেই বিদেশী নহয় অল হিউমেন বিংছ আৰ ইকুৱেল ইন দ্যাৰ ডিফাৰেণ্ট ইউনিফৰ্মছ বিভিন্ন সাজ পোছাকৰ তলত সকলো মানুহ একে উই আৰ ছেইম অন দ্য আৰ্থ এণ্ড আফটাৰ ডেথ অল আৰ লাই আণ্ডাৰ দ্য আৰ্থ আমি সকলোৱে একেখন পৃথিৱীতে ঘূৰা ফুৰা কৰোঁ বসবাস কৰোঁ আৰু মৃত্যুৰ পাছত আমি একেখন পৃথিৱীতে বিলীন হওঁ In the similar way, all the breathe and all are enjoy under the same sun, air and water. সকলো মানুহে একে ধৰণে উশাহ নিশাহ লয় সকলো লোকে একে সূৰ্য বতাহ আৰু পানী গ্ৰহণ কৰে People have similar hands and labor done by all equal also. সকলো মানুহে সদৃশ হাতেৰে থাকে আৰু সকলো লোকে কৰা শ্ৰম একে ধৰণৰ হয় All people's eye work and sleep are equal. সকলো মানুহৰ চকু সজাগ আৰু নিদ্ৰা একে Thus the poet says that when we hate one another we betray humanity. সেয়েহে কবিয়ে কৈছে যেতিয়া আমি ইজনে আনজনক ঘৃণা ভাৱ প্ৰদৰ্শন কৰোঁ আমি মানৱতাক বিশ্বাসঘাতকতা কৰোঁ By raising arms against each other we defile the earth that belongs to all of us. আমি ইজনে আনজনৰ ওপৰত অস্ত্ৰ উঠাই লৈ পৃথিৱীখন অপবিত্ৰ কৰোঁ লেতেৰা কৰোঁ যিটো আমাৰ সকলোৰে বাবে যিখন পৃথিৱী আমাৰ সকলোৰে বাবে সেইখন পৃথিৱীকে আমি লেতেৰা কৰোঁ অপবিত্ৰ কৰোঁ When we drop bombs on one another, the fire and dust violate the purity of the air
that belongs to all of us. যেতিয়া আমি ইজনে সিজনৰ ওপৰত ইজনে আনজনৰ ওপৰত বোমা নিক্ষেপ কৰোঁ, জুই ধোৱা ছাই আদিয়ে বায়ুমণ্ডলৰ বিশুদ্ধতা বিনষ্ট কৰে, যি বায়ু আমাৰ প্ৰত্যেকৰ বাবে। Therefore, the poet says that we should remember that no man is foreign and no countries are strange. গতিকে কবিয়ে কৈছে যে সেইবাবে আমি মনত ৰাখিব লাগে যে কোনো লোক বিদেশী বা কোনো দেশেই অপৰিচিত নহয়। এইটো হ'ল কবিতাটোৰ আমাৰ অসমীয়াত মূল সাৰাংশ। এতিয়া আমি মূল কবিতাটো লাইন বাই লাইন পঢ়ি যাম আৰু কবিতাটোৰ ব্যাখ্যাখিনি কৰি যাম। প্ৰথমতে দিয়া আছে, ৰিমেম্বাৰ, no men are strange, no countries foreign. মনত ৰাখা, কোনো মানুহেই অপৰিচিত নহয়, কোনো দেশেই বিদেশ নহয়। Beneath all uniforms, a single body breathes like ours. Beneath, আমাৰ নিচিনা, আমাৰ সকলোৱে একে পোচাকৰ তলত একে শ্বাস প্ৰশ্বাস আমি লওঁ। The land our brothers walk upon is earth like this, in which we all shall lie. আমাৰ নিচিনা, যি মাটিত আমাৰ ভাই ককাইহঁতে ফুৰা-চৰা কৰে, সেই পৃথিৱীখনেই আমাৰ সকলোৰে। They too year of sun and air and water. সিহঁতেও সূৰ্য, বায়ু আৰু পানীৰ বিষয়ে অৱগত। Are fed by peaceful harvest, by world's long winter storm. শান্তিপূৰ্ণভাৱে শস্য উৎপাদন কৰি আমি সকলোৱে পেট পুৰাওঁ। যুদ্ধৰ দীঘলীয়া সময়ত অনাহাৰৰ বলি আমি সকলোৱে হওঁ। Their hands are ours, and in their lines we read a labor not different from our own. এজন শ্ৰমিক আমাৰ পৰা কোনো প্ৰকাৰে পৃথক নহয়। সিহঁতৰ হাতবোৰো আমাৰ দৰে, তেওঁলোকৰ কথাবোৰো আমি পঢ়োঁ। গতিকে এজন শ্ৰমিক, আমি সকলোৱে যিহেতু শ্ৰমিক, এজন শ্ৰমিক বা সিহঁত আমাৰ পৰা কোনো প্ৰকাৰে পৃথক নহয়। এনেকে দিয়া আছে, ৰিমেম্বাৰ, they have eyes like ours that eyes like ours that walk or sleep, and strength that can be won by love. মনত ৰাখিবা বা মনত ৰাখা, তেওঁলোকৰ চকুবোৰ আমাৰ দৰে, যি সাৰ পায় নাইবা টোপনি যায়, আৰু তেওঁলোকৰ শক্তি যিটো মৰমৰে জয় কৰিব পাৰি। In every land is common life that all can recognize and understand. এই প্ৰত্যেক ঠাইৰে জীৱন একে হয়, যিটো সকলোৱে জানে আৰু সকলোৱে বুজিব পাৰে। Let us remember whenever we are told to hate our brothers, it is ourselves that we shall dispose victory condemned. আমি মনত ৰাখো, যেতিয়া আমাক কোৱা হৈছিল বা কোৱা হয় আমাৰ ভাই ককাইক ঘৃণা কৰিবলৈ, এইটো আমাৰ নিজৰে।
আমি যাক প্ৰবৃত্ত কৰোঁ, যাক বিশ্বাসঘাতকতা কৰোঁ আৰু যাক সমালোচনা কৰোঁ। Remember who take arms against each other. It is the human heart that we defy. মনত ৰখা, আমি ইজনে আনজনৰ বিৰুদ্ধে অস্ত্ৰ লৈছোঁ আৰু এইখন পৃথিৱীকে আমি প্ৰদূষিত কৰিছোঁ। মানুহৰ এই পৃথিৱীখনক আমিয়েই দূষিত কৰিছোঁ, প্ৰদূষিত কৰিছোঁ, লেতেৰা কৰিছোঁ। Our hells of fire and dust outstretch the innocence of air that is everywhere our own. Remember, no men are foreign and no countries strange. মানুহ পৃথিৱীখন আমিয়ে দূষিত কৰিছোঁ। জুই আৰু ধূলিৰে আমাৰ নৰকখন নিৰ্দোষা বায়ুৰ পবিত্ৰতাৰ অত্যাচাৰিত হৈছোঁ আৰু আমি নিজেই সকলোতে কৰিছোঁ, নিজেই অত্যাচাৰী হৈছোঁ, নিজেই ইয়াৰ ভুক্তভোগী হৈছোঁ। মনত ৰখা, কোনো মানুহেই অপৰিচিত নহয়, কোনো দেশেই অচিনাকি নহয়। এইটো হ'ল আমাৰ কবিতাটোৰ অসমীয়া ভাঙনি। কবিতাটোৰ অসমীয়া ভাঙনি হ'ল এইটো। ঠিক আছে।